তো গাইছ স্বাগতম জানাইছো মোৰ চেনেল ধ্ৰুৱজ্যোতি ব্লগলৈ। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো গাড়ীৰ ভিতৰৰ পৰা ষ্টাৰ্ট কৰিলোঁ। মই বৰ্তমান আছোঁ ধুবুৰীত। ধুবুৰীত আপোনালোকে জানে ধুবুৰীত অসমৰ বিখ্যাত এটা মন্দিৰ আছে, তো সেই মন্দিৰটোৰ নাম হ'ল মহামায়া মন্দিৰ। তো মই মহামায়া মন্দিৰত আহিছোঁ, তো আপোনালোককো মহামায়া মন্দিৰ অলপমান দেখাওঁ আৰু দৰ্শন কৰোঁ, ময়ো দৰ্শন কৰোঁ আৰু মোৰ লগতে আপোনালোকেও দৰ্শন কৰক। তো গাইছ ভিডিঅ'টো আজি আৰম্ভ কৰি দিলোঁ, তো চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। মন্দিৰৰ বাহিৰত এনেকে চাকি বন্তি জ্বলাই লওঁ, আমিও চাকি লৈ আহিছোঁ। মন্দিৰত মানুহ চাওক না, মানুহ লাইন পাতি আছে, সেইটোৰ পৰা ইফালেও মানুহ। চাকি বন্তি জ্বলাই লওঁ, দৰ্শন কৰাৰ কাৰণে লাইন পাতি আছোঁ। লাইন পাতি এনেকে চাকি দুটাতে দি ল'লোঁ, লাইন পাতি আছোঁ আৰু পৰিৱেশটো পূৰা এনেধৰণৰ। তো মাক দৰ্শন কৰি লওঁ গাইছ, তাৰপিছত ইয়াৰ পৰিৱেশটো ভালকৈ দেখাই আছে। আপোনালোকে একবাৰ দৰ্শন কৰি লওক মাৰ। দৰ্শন কৰা হৈ গ'ল। শিৱ মন্দিৰৰ বাওঁফালে আছে শিৱ মন্দিৰ আৰু শিৱ মন্দিৰৰ কাষতে আছে এইটো সৰ্প, একদম ডাঙৰ। তাৰে ভিতৰতো এটা মন্দিৰ আছে গাইছ। ওপৰত দেখি আৰু আছে গাইছ, ওপৰত দেখি যাই আহোঁ। তো আৰু এটা মন্দিৰ আছে, তো এইফালে এইদল গছত পূৰা লাল কাপোৰ বান্ধি দিছে। ওপৰত দেখি উঠি আছোঁ, চিৰি বগাই ওপৰত এটা মন্দিৰ আছে, ওপৰত দুটাই মন্দিৰ আছে। তো গাইছ ওপৰলৈকে যাই আছোঁ, এইফালে এইটো শিৱ মন্দিৰ আৰু এনেকৈ চিৰি বগাই আহিছোঁ ওপৰত। গাইছ দেখিছে না, এনেকৈ ওপৰৰ ফালেও দোকান পাহাৰ আছে। আগফালে আপোনালোকে যিটো মন্দিৰ দেখি আছে এইটো দুৰ্গা মন্দিৰ হয়। দুৰ্গা মন্দিৰত সেৱা সেৱা কৰি এতিয়া যাই আছোঁ শিৱ মন্দিৰলৈকে। তো তলৰ ফালে শিৱ মন্দিৰ আছে, ইয়াত পাণ্ডাৰ বহুত আছে, পাণ্ডাৰৰ পৰা পূৰা সাৱধান থাকিব আপোনালোকে। আপোনালোকে পুৰা জাকে জাকে পাণ্ডাৰ দেখিব, জাকে জাকে। এইফালে এইটো শিৱ মন্দিৰ, তলত শিৱ বাবা বহি আছে। মহামে আহিলে বহুতে ভাবে স্নান ঘাট আৰু মহামে একেলগে আছে, কিন্তু গাইছ স্নান ঘাটটো অলপ মহামেৰ পৰা অলপমান দূৰত। তো গাইছ ইয়াৰ বান্দাৰো উৎপাত বহুত আছে। তো গাইছ এতিয়া আমি যাই আছোঁ স্নানঘাটৰ লগে। তো ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰি থাকক, এতিয়া স্নানঘাটত কি কি আছে আপোনালোকক দেখাই আছোঁ। তো ভিডিঅ'টো চাই থাকক একদম শেষলৈকে। মহামায়া মন্দিৰৰ পৰা ওলাই এতিয়া আমি যাই আছোঁ স্নানঘাটৰ লগে। তো ভিডিঅ'টো চাই থাকক একদম শেষলৈকে। তো যাই আছোঁ আমি গোটেই কটাই। তো গাইছ স্নানঘাট আহি প্ৰসাদ চসাদ ল'লোঁ, এইফালে দোকান চকান পূৰা দোকান পাহাৰ, ইয়াতো দোকান। এয়া মূল প্ৰৱেশদ্বাৰখন। তো ইয়াৰ স্নানঘাট নামটো হ'ল কাৰণ
মা ইয়াত গা ধুব আহিছিল, মানে ইয়াত এটা নদী আছে, সেই নদীটোতে মা গা ধোৱাৰ কাৰণে এইখিনি জেগাৰ নাম স্নানঘাট হৈ গৈছে। ইয়াৰ পৰিৱেশখিনি আপোনালোকক দেখাই আছোঁ। এই গাছডাল যে দেখিছে গাইছ, এই গাছডাল আৰ্টিফিচিয়েল গাছ, তো এই গাছডাল মানুহে বনোৱা, তো এনেহেনকৈ প্ৰৱেশ কৰিব পাৰি। তো এটা প্ৰসাদ লৈ ভিতৰত দেখি যাই আছোঁ গুহাৰ মাজে মাজে। তো স্নানঘাটৰ মন্দিৰ এইটো মূল মন্দিৰ, তো ইয়াত চাকি জ্বলাই লওঁ। ইয়াতো বান্দাৰৰ পূৰা উৎপাত, তো চাকিখিনি জ্বলাই লৈছোঁ, জ্বলাই লৈ আপোনালোকক ইয়াৰ পৰিৱেশখিনি দেখাই আছোঁ গাইছ। চাই থাকোঁ শিলৰ মাজে মাজে ভিতৰত সোমাই আছোঁ। ইয়াতো এটা মন্দিৰ আছে, তো এনেকৈ মন্দিৰ কালী মন্দিৰ আছে, তো ইয়াত বলি চলি দিয়া হয় কালী মাৰ মন্দিৰ। গাইছ আপোনালোকক গছ যে দেখাইছিলোঁ, গছডাল মই ওচৰৰ পৰা দেখাইছোঁ, তো এইডাল যে গছ দেখিছে, তো গছডাল আপোনালোকে দেখি অৰিজিনেল বুলি ভাবিব পাৰে, কিন্তু এই গছডাল অৰিজিনেল নহয়, চব আৰ্টিফিচিয়েল বনাইছে মানুহে বনোৱা গছ গাইছ। তো এইবাৰ পাতবিলাকো গাইছ মানুহে বনোৱা, তো এইডাল বম প্ৰকাণ্ড গছ চাই লওক, কিন্তু অৰিজিনেল নহয় গাইছ, এইডাল মানুহে বনোৱা গাইছ। তো এই গছডালৰ ভিতৰতো যাব পাৰি, তো ভিতৰত যে আপোনালোকক দেখাই আছোঁ। গছডালৰ ভিতৰত যাওঁ, তো এই গছডাল চাওক, গছডালৰ ভিতৰত এনেকৈ সোমাব পাৰি। ইয়াতে ভিতৰত মন্দিৰ আছে গাইছ, গছডালৰ ভিতৰত কালিমাৰ মন্দিৰ আছে। তো এইডালে প্ৰকাণ্ড গছডাল, কিন্তু গছডাল কিন্তু দেখিলে অৰিজিনেল হেন পায়, কিন্তু অৰিজিনেল নহয় গাইছ। তো পূৰা চাওক, তো গছডাল আৰ্টিফিচিয়েল মানুহে বনোৱা গছ, তো এনেকুৱা। আৰু কিছুমান বস্তু আছে আপোনালোকক দেখাব, তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু যোনে যোনে নতুনকৈ আছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব গাইছ। তো দেখাই আছোঁ আপোনালোকক, চাই থাকক। ফালেও মানুহে বনোৱা আৰ্টিফিচিয়েল গুহা, তো এনেকুৱা ধৰণৰ গছ, গছৰ লগতে গুহাটোও আছে। গুহাৰ ভিতৰত কি আছে একবাৰ চাই আহোঁ। এইটো চাইডে বন্ধ আছে, এনেধৰণৰ আৰ্টিফিচিয়েল বনোৱা আছে, তো ভিতৰত বন্ধ কৰি থোৱা আছে, ভিতৰতো চাগে মন্দিৰ আছে এনেকুৱা। তো এই বোম গাছ যে আছে গাইছ, চ' গাছডাল চ' মানুহে বনোৱা আৰ্টিফিচিয়েল, চাই লওক। এই প্ৰকাণ্ড সাপৰ মাজেৰে এটা ৰাস্তা আছে গাইছ, তো ৰাস্তাৰ সেই ভিতৰতে সোমাই যাম এতিয়া। তো ভিতৰতনো কি আছে চাই আহোঁ একবাৰ। তো এনেকুৱা সাপৰ পেটৰ ভিতৰত আছোঁ গাইছ, সাপৰ পেটৰ ভিতৰত। সাপৰ পেট মই পেটৰ ভিতৰত আছোঁ গাইছ, তেনেকুৱা। তো এইফালেও চাগে তললৈকে যাব পৰা আছিল, কিন্তু বন্ধ কৰি থৈছে। আৰু এইফালে আছে মনসা মন্দিৰ, এবাৰ সেৱা কৰি লওক গাইছ। এইবাৰ সাপডাল দেখালোঁ, আৰু এইটো প্ৰকাণ্ড হনুমান চক গাইছ, ইয়াৰ ভিতৰত সেৱা চেৱা কৰি আহিলোঁ, তো এইখিনি ভিডিঅ' নকৰিলোঁ। আৰু এইফালে আছে কাছ, তো এইটো এটা মন্দিৰ, তো এইটোৰ ভিতৰতো আপোনালোকক দেখাই হওক একবাৰ। তো কাছৰ মুখখন মেলি আছে, তো ইয়াৰ ভিতৰতো মন্দিৰ আছে। তো কাছৰ ভিতৰতো এনেকুৱা, ওপৰৰ এইটো দেখিছেনে কি ডাঙৰকৈ বনাইছে। তো এইখিনি অঞ্চল স্নানঘাটৰ, যিখিনি দেখাব পাৰিলোঁ আপোনালোকক দেখালোঁ, তো যিখিনি দেখাব পাৰিছোঁ আপোনালোকক দেখালোঁ, তো এইখিনিয়ে। তো আৰু নদীটো দেখাই আনো, য'ত মানে মায়ে গা ধুইছিল, তো ব্লক নদীটোলৈ, নদীটোলৈ সেইটোৱে স্নানঘাট। তো তললৈকে নামি নাযাওঁ আৰু। তো ভিডিঅ'টো যদি চাই ভাল লাগছে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো এইখিনিয়ে আছিল, আৰু কিবা যদি ভুল ভ্ৰান্তি হৈছে মোক ক্ষমা কৰি দিব। যদি ছাপোৰ্ট কৰে তেতিয়াহে ভিডিঅ' বনাব অলপ জোচটো পাওঁ গাইছ, তো ছাপোৰ্ট কৰি যাব। তো এনেকৈ নতুন নতুন ভিডিঅ' দিব চেষ্টা কৰি থাকিম, তো এটা লাইক আৰু ছাবস্ক্ৰাইব কৰি যাব। আজিলৈ এইখিনিয়ে, বাই বাই।